মনটো লৈ যাবলৈ কম, তাতে মনোনিৱেশ কৰিব। সোঁ ভৰিৰ বুঢ়া আঙুলি, সোঁ ভৰিৰ লগত থকা চাৰিওটা আঙুলি এটা এটাকে ভাবিব। সোঁ ভৰিৰ পতা, সোঁ ভৰিৰ গেৰুৱা, সোঁ ভৰিৰ সৰু গাঁঠি, সোঁ ভৰিৰ কলা ফুল, আঁঠু, সোঁ উৰু, লাহে লাহে ওপৰলৈ আহিব। কঁকালৰ সোঁফাল, কঁকালৰ পিছৰ ফাল, কঁকালৰ সন্মুখৰ ফাল, নাভি, নাভি এবাৰ উঠিছে আকৌ নামিছে, আকৌ উঠিছে আকৌ নামিছে, তাতে মন কৰিব। বাওঁ ভৰিৰ বুঢ়া আঙুলি, তাৰ লগত থকা চাৰিওটা আঙুলি এটা এটাকে ভাবিব। বাওঁ ভৰিৰ পতা, গেৰুৱা, বাওঁ ভৰিৰ সৰু গাঁঠি, বাওঁ ভৰিৰ কলা ফুল, বাওঁ আঁঠু, বাওঁ সৰু, লাহে লাহে ওপৰলৈ আহিব। কঁকালৰ বাওঁফাল, কঁকালৰ পিছৰ ফাল, কঁকালৰ সন্মুখৰ ফাল, নাভি, নাভি উঠিছে আকৌ নামিছে, তাতে মন কৰিব। নাভিৰ উঠা নমাটোত মন কৰিব।
সোঁ হাতৰ আঙুলি কেইটা? সোঁ হাতৰ তিনিডাল ৰেখা। সোঁ হাতৰ মণিবন্ধ। কিলাকুটি। সোঁ বাহু। সোঁ কাণ। কান্ধৰ ওপৰৰ ভাগ, পিছৰ ভাগ, সন্মুখৰ ভাগ। নাভি। নাভিত মন কৰিব। নাভি উঠিছে, আকৌ নামিছে। বাওঁ হাতৰ আঙুলি কেইটা? বাওঁ হাতৰ তিনিডাল ৰেখা। বাওঁ হাতৰ মণিবন্ধ। বাওঁ হাতৰ কিলাকুটি। বাওঁ কাণ। কান্ধৰ ওপৰৰ অংশ, পিছৰ অংশ, সন্মুখৰ অংশ। নাভি। নাভি আকৌ উঠিছে, আকৌ নামিছে, তাতে মন কৰিব। বুকু। বুকু এবাৰ সংকুচিত হৈছে, আকৌ প্ৰসাৰিত হৈছে। বুকু এবাৰ সংকুচিত হৈছে, আকৌ প্ৰসাৰিত হৈছে, তাতে মন কৰিব। গল। গলৰ ঠিক মধ্যভাগ, কণ্ঠ। সোঁ কাণ। সোঁ গাল। সোঁ চকু। বাওঁ কাণ। বাওঁ গাল। বাওঁ চকু। থুতুৰি। মুখ। নাক।
কপাল, কপালৰ ঠিক মধ্যভাগ, ভ্ৰূমধ্য। এই পৰি থকা শৰীৰ নৈৰ শীতল পানীৰ ওপৰত ভাহি ভাহি গৈ আছে। নীলা নৈৰ পানীৰ ওপৰত এই শৰীৰ ভাহি গৈ আছে। নৈৰ সোঁতৰ লগত লাহে লাহে এই শৰীৰ ভাহি ভাহি গৈ আছে। শীতল পানীৰ স্পৰ্শত এই শৰীৰো শীতল হৈ পৰিছে। নৈৰ পানীত লাহে লাহে বাঢ়ি গৈ আছে। পাৰত সুন্দৰ ঘৰ দুৱাৰ, ফুলনি, ডাঙৰ ডাঙৰ অট্টালিকা দেখা গৈছে। সকলো এৰি লাহে লাহে এই শৰীৰ নৈৰ সোঁতৰ লগত বৈ গৈ আছে। আকাশত কেইটামান বগলী উৰি যোৱা দেখা গৈছে। বগলীকেইটা ওচৰৰ পৰা বহু দূৰলৈ গৈ আছে। বগলীকেইটা বহু দূৰলৈ গুচি গ'ল। মনিব পৰা নাই, বহু দূৰলৈ আঁতৰি গ'ল। তথাপি চাবলৈ চেষ্টা কৰক। এই শৰীৰ লাহে লাহে গৈ সাগৰ পালেগৈ। অনন্ত পানী, অনন্ত নীলা পানী, তালৈকে শৰীৰ পালেগৈ। ওপৰত নীলা অনন্ত আকাশ বহু দূৰলৈ দেখা গৈছে। অনন্ত পানীৰ অনন্ত ঢৌৰ লগত এই শৰীৰ
লাহে লাহে এবাৰ ওপৰত এবাৰ তলত নামি এই ঢৌৰ লগত খেলি আছে। সাগৰৰ ঢৌৰ লগত এই শৰীৰ খেলি খেলি লাহে লাহে এবাৰ ওপৰত উঠিছে এবাৰ তললৈ নামিছে। পুৰা সেই ঢৌৰ লগত এই শৰীৰ এৰি দিয়ে। লাহে লাহে সাগৰৰ ঢৌৱে এই শৰীৰক লাহে লাহে ক্ষয় কৰি সম্পূৰ্ণ পানীৰ লগত এই শৰীৰ মিলি গ'ল। ঢৌৰ লগত খেলতে খেলতে নিজৰ শৰীৰ সম্পূৰ্ণ নীলা অনন্ত পানীৰ লগত মিলি গ'ল। নিজৰ একোই নাইকিয়া হ'ল, চব অনন্তৰ লগত মিলি গ'ল। লাহে লাহে দুখন ভৰি লগ লগাই দিয়ে। দুয়ো হাত কাষলৈ লৈ যোৱা। বাওঁ ভৰি আঁঠুত ভাঁজ কৰি থিয় কৰাই দিয়া। বাওঁ হাত বুকুৰ ওপৰত, সোঁ হাত চিধা মূৰৰ ওপৰত মাটিত থৈ দিয়া চিধাকে। লাহেকে বাওঁ সোঁফালে ঘূৰি যোৱা। সোঁ আঁঠু মাটিত। হাত মাটিত ৰাখি দিয়া, বুকুত থকা হাতখন। চকু বন্ধ থাকিব, লাহেকে বহি যোৱা। চকু বন্ধ থাকিব, লাহেকে বহি যোৱা। মন্ত্ৰ গাম। দীঘলকে উহা 3 বাৰ ল'বা। सर्वे भवन्तु सुखिनः। सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। सर्वे भद्राणि पश्यन्तु। मा कच्चित् दुःखभाग्
दुःखभाग् भवेत्। मा कश्चित् दुःखभाग् भवेत्। ॐ त्र्यम्बकं यजामहे ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनात् उर्वारुकमिव वन्दनात् मृत्युर्मुक्षीयमामृतात् मृत्योर्मुक्षीयमामृतात्। ॐ पूर्णमदः ॐ पूर्णमदः पूर्णमिदं पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्ति।